নমস্কাৰ, লোকেল মুৰ্গী ফাৰ্মিঙৰ সকলোকে স্বাগতম। আজি কথা পাতিব লৈছোঁ যে সকলোৰে ঘৰতে উপলব্ধ এবিধ মহৌ ঔষধৰ কথা, যিটো হৈছে নহৰু আমি কেনেধৰণে মুৰ্গী ফাৰ্মত ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইয়াৰ পৰা কি সুবিধা হয় বা কি আপোনাৰ উপকাৰিতা সেইখিনিৰ বিষয়ে জানিম। প্ৰথমতে আহি গ'ল যে আপোনাৰ যোনবিলাক আপোনাৰ মুৰ্গী ফাৰ্মত ৰেগুলাৰভাৱে নহৰু ব্যৱহাৰ কৰি থাকে, আপোনাৰ পানীতে হওক বা দানাতে হওক, সেইখিনিয়ে আপোনাৰ যিকোনো বেক্টেৰিয়া, ভাইৰাছ বা আপোনাৰ যিকোনো প্ৰট'জোৱা বা ফাংগাছ জাতীয় বেমাৰৰ পৰা নিজৰ মুৰ্গীখিনিক বচাই ৰাখিবলৈ সক্ষম হয়, বেলেগ একো ঔষধ খৰচ নকৰাকৈ ঔষধত। আৰু এই ঔষধটো আপোনাৰ নহৰুটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে। আপোনাৰ 1 লিটাৰ পানীত আপোনাৰ 1 ফুটা নহৰু বা 1 পৰা 2 ফুটা নহৰু আপুনি সাধাৰণভাৱে পিচি পেলাইও দিব পাৰে, বা আপুনি ভাবিছে যে নাই অলপমান গৰম পানীত দি দিওঁ, তেন্তে গৰম পানীটো পিচি পেলাই গোটেইখিনি আপোনাৰ অকণমান 1 মিনিট বা 2 মিনিট উতলাই পেলাই সেইখিনি সপ্তাহত আপুনি 2 বাৰ দিব লাগে। তেতিয়া আপোনাৰ যথেষ্ট আপোনাৰ এণ্টিবেক্টেৰিয়েল, এণ্টিভাইৰেল, এণ্টিফাংগাল আৰু এণ্টিপ্ৰট'জোৱা জাতীয় বেমাৰৰ পৰা ৰক্ষা কৰে। আৰু ইয়াৰ বাহিৰেও আপোনাৰ যেতিয়া আপোনাৰ মুৰ্গীক নিয়মীয়াকৈ আপোনাৰ নহৰু খুৱাই থাকিব, তেতিয়া আপোনাৰ দেখিব মুৰ্গী আপোনাৰ শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বাঢ়ি যায়, আপোনাৰ ওজন জল্দি বৃদ্ধি হয়, তাৰপিছতে ভোক বঢ়াই দিয়ে। তাৰপিছতে আপুনি আপোনাৰ যিখিনি খাদ্য খায়, খাদ্যখিনি অতি সহজে আৰু ভালদৰে হজম হোৱাত সহায় কৰে। তাৰপিছতে যিখিনি শৰীৰত মাংসপেশীৰ পৰিমাণ বঢ়ায়। তাৰপিছত যদি মুৰ্গীটোৰ কিবা শ্বাস প্ৰশ্বাস জাতীয় বেমাৰ হৈ আছে, সেই বেমাৰখিনিও আপোনাৰ ঠিক কৰে নহৰু খুওৱাৰ ফলত। তাৰপিছতে যিখিনি আপোনাৰ কমজুৰি মুৰ্গী পোৱালি আছে, সেইখিনিও ঠিক কৰে, যদিহে আপুনি সপ্তাহত 2 বাৰ খুৱাই আছে। আৰু মুৰ্গীৰ যে পেলুৰ বেমাৰ হয়, সেই পেলু বেমাৰটো এই নহৰুৱে যথেষ্ট উপকাৰ দেখা যায়। আৰু আপোনাৰ যিখিনি কণী পাৰি থকা মুৰ্গী আছে, সেই কণী পাৰি থকা মুৰ্গীৰ কণীৰ আপোনাৰ গুণাগুণ বৃদ্ধি কৰে বা আপোনাৰ কোৱালিটি ভাল কৰে কণীৰ। তাৰপিছতে কণী প্ৰডাকশ্যন ভাল কৰে, কণী বেছিকৈ পৰা আৰম্ভ কৰে। তাৰপিছত যিখিনি পোৱালি আপোনাৰ ব্ৰুডিঙত থাকে বা আপোনাৰ একেবাৰে সৰু, সেইখিনিয়ে আপোনাৰ সৰু পোৱালিতে যিবোৰ বেক্টেৰিয়াজনিত বেমাৰ হৈ মৰে, সেয়া বেমাৰো দেখা নাযায়, যদিহে আপুনি সৰু পোৱালিকো নহৰু ৰস খুৱাব পাৰে। যদি এই নহৰুৰ যিকেইটা মই এতিয়া ক'লোঁ, যেনেকৈ খুৱাব লাগে বা আপোনাৰ কি সমস্যা সমাধান কৰে, এইখিনি যদি আপুনি ৰেগুলাৰলি আপুনি নহৰু দি থাকে, আপোনাৰো ঔষধ পাতিৰ যিবোৰ খৰচ হয়, সেই খৰচখিনি কমাব। এনেকুৱা নহয় যে অকল নহৰু দি থাকিব, ভাইৰাছজনিত বেমাৰৰ কাৰণে আপোনাৰ ভেকচিনটো যথেষ্ট প্ৰয়োজনীয়। ভেকচিনটোৰ বাহিৰেও ভেকচিনটো ৰেগুলাৰ মতে কৰিবই লাগে, কিন্তু আপোনাৰ নহৰু ৰেগুলাৰলি দি থাকিব লাগে। তেতিয়া আপোনাৰ যথেষ্ট বেক্টেৰিয়াজনিত বা ভাইৰেলজনিত যদি কিবা আহিবলগীয়া বেমাৰো আছে, সেইখিনি ঠিক কৰিবলৈ সহায় কৰে নহৰুৱে। ধন্যবাদ।